গাইজ আজি একদম বহুত ৰাতিপুৱাই ভিডিঅ' বনাব লগা হ'ল কাৰণ শুই উঠি দেখিলোঁ একদম আমাৰ ঘৰৰ আগত ঘৰৰ পদূলিত বহুত ভয়ানক বানৰ বহুত ভয়ানক পৰিস্থিতি হৈছে আৰু এতিয়া ৰাতিপুৱা 4:30 বাজিছে একদম শুই উঠিয়ে দেখা পালোঁ যে ঘৰৰ আগত এনেকুৱা পৰিস্থিতি হৈ গৈছে মঙলৈ যিটো নদী বেগা নদী বুলি কয় সেই নদীৰ পানী বুৰি ঘৰত মানে ৰাস্তা গোটেই পানী হৈ গৈছে গোটেই পানীত একদম ইয়াত আজিৰ নিচিনা মানে ডাঙৰ বানপানী আমাৰ ইয়াত হৈ পোৱা নাই আমাৰ ঘৰৰ যিবিলাক বাহিৰত বস্তু আছে চব উটি গৈছে আৰু বহুত ভয়ানক পৰিস্থিতি হৈছে আৰু এতিয়াও বৰষুণ দি আছে কালি ৰাস্তাত পানীয়ে নাছিলে আৰু হঠাৎ ৰাতিৰ ভিতৰত আজি ইমান ডাঙৰ বানপানী হৈ গৈছে আৰু বহুত ভয় লাগিছে গাইজ আৰু কি হয় নাজানো একদম আপোনালোকে চাওক কেনেকুৱা হৈ গৈছে নদীটোৰ পানী একদম গোটেই ৰাস্তা ডুবি গৈছে আৰু ঘৰত উঠিবলৈ জাষ্ট অকণমান বাকী যায় গাইজ আপোনালোকে চাওক গোটেই ৰাস্তা ডুবি গৈছে চাওক এই চোৱা গোটেই ৰাস্তা ডুবি গৈছে আৰু আমাৰ ঘৰত উঠিব অলপ বাকী এইবিলাক ঘৰ ডুবি গৈছে একদম পুৰা আৰু এইবিলাক ঘৰ আধা ডুবিছে আৰু বিচনা ডুবি গৈছে ইহঁতৰ মানুহবিলাক তাত বিল্ডিঙৰ ওপৰত গৈছে উপায় নাই মানুহ ওলাব নোৱাৰা হৈছে মানুহ ক'তো যাব নোৱাৰা হৈছে মানুহৰ পানীৰ অভাৱ হৈছে প্ৰতি মিনিটত বাঢ়ি আছে এনেকুৱা বাঢ়িছে একদম ৰাস্তালৈকে যাবই নোৱাৰে এনেকুৱা ভাৰ হৈ আছে ইমান ধাৰ নদীৰ নিচিনা ধাৰ হৈ আছে 2022 চনত এইটো মানে প্ৰথম ডাঙৰ বানপানী মঙলদৈ টাউনৰ বেগা নদী যিটো আছে সেইটোত প্ৰথম ডাঙৰ বানপানী হৈছে 2022 চনত এয়া প্ৰথম আৰু ইমান ডাঙৰ পানী আৰু আমাৰ পাকঘৰ পাকঘৰত এতিয়া একো কৰিবই পৰা নাই চব ওপৰত লৈ গৈছো বস্তুবিলাক আৰু এইবিলাক উঠাই বিচনাটো যাব আৰু ফ্ৰিজটো আধা গৈছে পৰি আছে কৰিম আৰু এতিয়া উপায়টো নাই ন বাহিৰতো যাব নোৱাৰো ইয়াতে থাকিব লাগিব কোনো মানুহ অহাও নাই এতিয়ালৈকে আমাৰ ঘৰৰ ইয়ালৈকে আহি পাইছে পানী ইমান বাঢ়িছে ৰাতিপুৱা ইয়াতে নাছিলে পানী ইমান বাঢ়িছে এতিয়া মানুহটো ৰাস্তাত দেখাই নাপায় এতিয়া কোনো আহিবই নোৱাৰে চব মানে মানুহ ৰাস্তাত ওলালে ধাৰে উটুৱাই লৈ যায় এনেকুৱা ধাৰ হৈছে বহুত ধাৰ হৈ আছে মানুহৰ পানীৰ বহুত অভাৱ হৈ আছে পানী খোৱা বস্তু দোকান বন্ধ এনেকুৱা ভয়ানক বানপানী 2022 এইটো প্ৰথম বানপানী আৰু ইমান ডাঙৰ
মঙলৈ এইটো প্ৰথম ডাঙৰ বানপানী 2022 চনত। এয়া চব পানী আৰু বাঢ়ি আছে। এতিয়া 3:30 বাজিছে, আবেলি 3:30 বাজিছে আৰু এতিয়াও পানী কমাই নাই। ৰাতিপুৱাৰ পৰা মানে পানী বাঢ়ি আছে। এতিয়া আমাৰ এই আছে সেইটোৰ এইখিনি পালে আহি পানী। আমি এতিয়া ৰাস্তাত আৰু ওলাব নোৱাৰিম। আমাৰ ৰাস্তাটোত মানে এইখিনিমান হ'ব আৰু পানী এতিয়া, আৰু সিফালে গ'লেতো হেৰি হৈ যাম, ডুবি যাম। মানুহবিলাক কেনেকৈ ধৰি ধৰি যাব লগা হৈছে। এতিয়া সন্ধিয়া 7টা বাজি গৈছে আৰু এতিয়াও পানী বাঢ়িয়ে আছে। আৰু এতিয়াতো দৰ্জা চৰ্জা মাৰি থৈ দিছোঁ, একদম ওলোৱা নাই। পানী কেনেকৈ সোমাই আছে।